Rabe Amontron Janale Hibohagor Bithag Akhil Gogoi. Porjaton or Botor Armho Halagalogi Dehi Bidehi Porjaton Hokolog, Hibohagor, Otija Monitor Porjaton Stuli Homu Holo Adoni Janai. Lagote Utihaki Buronji Prokita Porjaton Stan Homu, Saf Sikunkor or Carpoti Guru Totibula, Banjana Bibhakabi Hokolog. Bithagoraki and Izio, Utihaki Stan Homu Poridrohon Kori Buzloi, Puristity. My beauty with her. কিন্তু অন্তত পক্ষে এ গুটেই অঞ্চলটো সাফ চিকুন কৰি ৰাখি কোনে যাতে কব নোৱাৰে যে ৰংঘৰ বাকৰিটো ইমান লেতেৰা হৈ আছে তেনে কথা ঠাই কৰিব খুজিছো গৰিক আমাৰ অসমৰ সকলো পৰ্যটকক অসমৰ সকলো ইতিহাস সচেতন মানুহক অসমৰ সকলো জাতীয়তাবাদী মানুহক অসমক ভাল পোৱা সকলো মানুহক আহ্বান জনাইছো আহক আমি সকলোৱে মিলি ৰংঘৰৰ এই এলেকা তলাতল ঘৰ এই এলেকা শিৱদলৰ এই এলেকা আমি সাফ চিকুন কৰি ৰাখো সকলোকে আকৌ এবাৰ শিৱসাগৰলৈ নিমন্ত্ৰণ জনাইছো ইয়াৰ বিধায়ক হিচাপে ইয়াৰ এমএলএ হিচাপে মই আপোনালোকক আকৌ এবাৰ নিমন্ত্ৰণ জনাই আকৌ এবাৰ শিৱসাগৰলৈ আপোনালোকক ওয়েলকাম জনাইছো ধন্যবাদ জয় Moharogir Alungao sito NPS schoolor Honibare onusthita kora hoy dokham khonkhok bota bitorni sabha bota bitorni sabhar khomol byakti hisabe uposthit thake praktan arokhi khonsolok pradhan gunutam bhuya aru DCP Nobonil Mohanto high school shikanto aru uchchotor madhyamik porikhar khukhatre utirno hoy gorob porihana chatra chatri somborhona janwa hoy logote bidyalor sokol dikhote parodorkhita dekhua chatra chatriku somborhona janwa hoy আজি আমি এসিবার দিয়ে পালন কৰিছো এসিবার থ্রু আমি আমাৰ লছৰিবোৰক আমি একাডেমিকলি জিবোৰ ভাল ভাল ফলফল দেখুৱ পাইছে তেখেতলোকৰ আমি মটিভেট কৰাৰ কাৰণে এই প্লেটফৰ্মটো আমি 2010 ৰ পৰা চলাই আছো মেইনলি আমাৰ একাডেমিকৰ ওপৰত হৈছে আৰু বৰ্ডৰ জিবলাই ভাল লছৰিবোৰে ভাল ৰিজাল্ট দেখুৱলৈ কম হৈছে যেনে কি আমাৰ টপাৰ আছে 99% লৈকে ক্লাস 10 ৰ 12 ৰ আছে 98.75 লৈকে তো এইবোৰ লছ আমি ফেলিসিয়েট কৰিছো আমাৰ ইয়াত সিবগেষ্ট আছিল গুণোত্তম ভয়া তেখেত ফৰ্মাৰ ডিজিপি আৰু বৰ্তমান এই গুৱাহাটীৰ ডেপুটি কমিশনাৰ নবনীত মহন্ত আছিল Roger Hazard Hot Hot Dog Honkor Pratomic Bidale Bondhor Prohongon, Buka Kato, Proticria, Shrimonto Honkor of Honkor Protan Hompadog, Babul Borar, Jehadir Madrasa Prohongoto, Proticria Prokakor Honkor of Protan Hompadog Jone, Otijapuna Pratomic Bidale Bondhor Nidhona Puna Bibesana Kuribulo, Hikaman to Luavan, Shrimonto Honkor of Honkor Protan Hompadog, Babul Borar, Mandondo Behin Pratomic Bidale Bondhokora Nidhok Adoni, Shrimonto Honkor of Honkor Protan Hompadog Korakir, Jehadi Bilita Sorka Protokabog Adoni General Logotar, Oti Kotu Huaro Abandonai, Hokolo Madrasa of Hokolo, Musulman. অপরাধী নহয় বুলি কয় বাবুল বৰাই এফালে হত্যৰঞ্জন বৰাই কুৰআন জলাই দিয়াৰ প্ৰসংগটো মন্তব্য প্ৰধান সম্পাদকজনৰ এনে ধৰণৰ চিন্তা কোনো কাৰণতে গ্ৰহণযোগ্য নহয় নাই তেনুকা বিদ্যালয় যদি একত্ৰিত কৰন্তিত আমাৰ বাধা দিবলগীয়া একো নাই কিন্তু কেতুমান পঠিত জহা কিছমান বিদ্যালয় আছে সেইবিলাক বিদ্যালয় যেতিয়া নুৱা হৈ যায় নাইকিয়া কৰা হয় আন্তগাঠনি নুহা হৈ যায় বিদ্যালয়খন উঠাই দিয়ে তেতিয়া মানুহৰ কিছু দুখ আহে বেজাৰ আহে আৰু দুৰ্ভাগ্যজনকভাৱে বহু বিদ্যালয় আন্তগাঠনি ভাল শিক্ষাৰ পাতাবৰণৰ কাৰণে হয়তো হে বিদ্যালয়ত ছাত্ৰ-ছাত্ৰী নাহে গতিকে গুটেই কথাটো বিবেচনা কৰিব লাগিব সরকারখনে কুৰআন জলাই দিব লাগে বুলি কলে গালে গীতা জলাই দিব লাগিব ভাগৱত জলাই দিব এবিলাক আসলে কোন মানুহে কৈ আপোনাকে গম পাইছে গতিকে মই হতঞ্জন বৰাই কি কৈছে মই শুনা নাই আৰু মই শুনা নাই কিন্তু এটা কথা ঠিক যে ধৰ্মক লৈ আমাৰ কোনো আপত্তি কৰিব লাগে ধৰ্ম নিৰপেক্ষ দেহ হিচাপে এই জেহাদী নামৰ সংগঠন বিলাকক আন্তৰাষ্ট্ৰীয় পৰ্যায়ৰ সংগঠন আনি সোমাই বিদ্যালয়ৰ নামত যি অপসংস্কৃতি গঢ়ি লৈছে আৰু বিদ্যালয় ধ্বংস কৰিবৰ কাৰণে অসমৰ জনজীৱন নচাত কৰিবৰ কাৰণে যি চেষ্টা চলে তে গৰিহণাযোগ্য কোনো মাদ্ৰাছাত কোনো পবিত্ৰ অনুষ্ঠান মই কওঁ মছজিদ আৰু মাদ্ৰাছা এটা পবিত্ৰ অনুষ্ঠান মাদ্ৰাছাত যদি জেহাদী থাকে আৰু এইবিলাক প্ৰমাণ হৈছে গতিকে ন্যায়পালিকাই যিটো কথা কৰিব তেতিয়া ইলিগেলি যিবিলাক কাম হৈ আছে সেইবিলাকতো ভাঙিবই কুঠৰি ন বছৰ আজিও নহল উন্নয়নমূলক কাম নাই এটুপি বিশুদ্ধ খোৱা পানী নাই বিদ্যুৎ যোগান যাতায়াতৰ বাবে নাই সুচল পথ স্বাধীনতাৰ 75 বছৰৰ পিছতো উন্নয়নৰ মুখ নেদেখা কাজিৰঙাৰ সমীপৱৰ্তী কলিয়াবৰ মহকুমাৰ ন বস্তি গাঁওখনত উন্নয়নমূলক কাম কেতিয়া হ'ব বুলি প্ৰশ্ন স্থানীয় বিধায়ক তথা স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত গুৰুত্ব প্ৰদানৰ দাবী ৰাইজৰ এই গাঁৱত এই আপোনাৰ স্কুলৰ কিনাৰত যিটো ৰাস্তা আহিছে তাত আজি কিজনী 20 বছৰমান হ'ল ইতালৈকে ৰাস্তাটো বহুত পঞ্চায়ততো আমি আবেদন নিবেদন কৰিছোঁ কিন্তু অহা নাই যিমান বোকা পানী বাৰিষা টাইমতো বোকা পানী আকৌ আপোনাৰ কিবা যদি কোনোবা এজন পেচেণ্ট হৈ যায় নিবলৈ আমাৰ অসুবিধা হয় এনেধৰণে হিমন্ত চৰক আমি অনুৰোধ কৰিছোঁ এই ৰাস্তাখন যাতে সুকলমে ঠিককৈ দিয়ে
অসম চৰকাৰৰ অভিলাষী আঁচনি জল জীৱন মিছন প্ৰকল্পৰ মুঠ 24,000 জল জীৱন মিছন আঁচনিৰ প্ৰকল্পৰ অসমৰ ভিতৰতে দ্ৰুতগতি ডিগবৈ সমষ্টিটোতে 20টাকৈ পানীৰ প্ৰকল্প কাম ক্ষিপ্ৰতৰে নিৰ্মাণ কৰি আনুষ্ঠানিকভাৱে মুকলি কৰা হয়। ডিগবৈৰ বিধায়ক সুৰেণ ফুকনৰ তৎপৰতাত অসমৰ ভিতৰতে তিনিচুকীয়া জিলাখনৰ ডিগবৈত ধাৰাবাহিকভাৱে জল জীৱন মিছন অধীনৰ পুনৰ এটা প্ৰকল্প নিৰ্মাণ সম্পূৰ্ণ কৰি 20টাকৈ পানীৰ প্ৰকল্পৰ আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰা হয়। 1,20,00,000 টকাৰে নিৰ্মাণ কাম সম্পূৰ্ণ কৰা বিশুদ্ধ খোৱাপানী প্ৰকল্পটিৰ শনিবাৰে ডিগবৈ সমষ্টিৰ বিধায়ক সুৰেণ ফুকনে শুভ উদ্বোধন কৰে। এই জলজীৱন পানীৰ প্ৰকল্পটোৰ পৰা অঞ্চলটোৰ প্ৰায় 300 ঘৰ লোকে খোৱা পানীৰ সুবিধা লাভ কৰিব। জলজীৱন মিছনৰ 1,20,00,000 টকাৰে খুব সুন্দৰকৈ নিৰ্মাণ কৰি সম্পূৰ্ণ হৈছে। 236টা পৰিয়ালে ইয়াত পানী খাবলৈ তাত সক্ষম হ'ব। যিহেতু এই অঞ্চলৰ পানীখিনি ইয়াত পৰিষ্কাৰ নহয়, ইয়াত আৰ্চেনিক আছে, আইৰণ আছে, গতিকে ৰাইজে যথেষ্ট ইয়াৰ পৰা উপকৃত হ'ব। আৰু তাৰ কাৰণে বিশেষকৈ আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আমি ধন্যবাদ দিবই লাগিব। অসমৰ প্ৰতিখন গাঁৱত, প্ৰতিখন চাহ বাগিচা অঞ্চলত যিসমূহ জৰাজীৰ্ণ আমাৰ পানীৰ ব্যৱস্থা আছে, আজি নদীৰ পানী, পুখুৰী পানী বা কুঁৱা পানী খাই কেনে মানুহে জীৱন নিৰ্বাহ কৰিছে, তাৰ ফলত যথেষ্ট বেমাৰ আজাৰ হৈছে। কিন্তু ইয়াৰ ফলত, এই জল জীৱন মিছন বহোৱাৰ ফলত বিশুদ্ধ খোৱা পানী খাই অন্ততঃ বহু নিৰোগী দেহা এটা পাব বুলি আমি ভাবিছোঁ। লাইভৰ সময় হৈছে আনেটি বিৰতিৰ। সাধাৰণ ষ্টীল